আমাৰ মাজলৈ আহিলা আৰু আহি আজি কেইবাটাও গীত পৰিৱেশন কৰিলা। আমি তাৰ কাৰণে তোমাক ধন্যবাদ জনাইছোঁ আৰু পৰৱৰ্তী সময়ত তোমাক আকৌ আমি ষ্টুডিঅ'ৰ মজিয়াত লগ পাম। তেনেধৰণে আৰু সুন্দৰ সুন্দৰ গীত গাব লাগিব। তুমি ভৱিষ্যতে এগৰাকী ভাল কণ্ঠশিল্পী হোৱা আমি তাকে কামনা কৰিছোঁ আৰু আজিলৈ তোমাক ইমানতে বিদায় দিছোঁ। ধন্যবাদ।